উৎকট গৰম আনফালে লোডশ্বেডিং আৰু বিদ্যুৎ কৰ্তন কৰিবলৈ যোৱা এইবাৰ বিষয়াক ঘেৰাও কৰিলে স্থানীয় লোকে সামগ্ৰীৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিদ্যুৎ কৰ্তনক লৈ উত্তপ্ত হৈ পৰিছে সেই অঞ্চলটো বৰ্তমান হাজাৰ হাজাৰ লোক ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে বিদ্যুৎ কৰ্তন কৰিবলৈ যোৱা বিষয়াক ঘেৰাও কৰিলে স্থানীয় লোকে প্ৰশ্ন কৰিছে বিভিন্ন প্ৰশ্নৰে থকা সৰকা কৰিছে নিশাৰ ভাগত কিয় বিদ্যুৎ কৰ্তন কৰা হয় প্ৰশ্ন কৰিছে তেওঁলোকে নিশা সামগ্ৰীৰ নম্বৰিত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি লোডশ্বেডিঙক লৈ উত্তপ্ত হৈ পৰিছে জনতা উত্তপ্ত ৰাইজে ঘেৰাও কৰিছে সামগ্ৰী বিদ্যুৎ উপসংমণ্ডলৰ বিষয়াক তেওঁ প্ৰশ্ন কৰিছে কিয় ইমান লোডশ্বেডিং কৰিছে বিদ্যুৎ বিল আদায় দি অহা গ্ৰাহকৰ ঘৰতো বিদ্যুৎ সংযোগ কৰ্তন কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু নাভুত নাচুত কাণ্ড এতিয়া বিদ্যুৎ বিভাগটোৱে কৰি কৈছে বিদ্যুতৰ বিল দিয়াৰ পাছতো কৰ্তন কৰিছে বিদ্যুৎ সংযোগ বিদ্যুৎ কৰ্তন কৰাক লৈ ক্ষুব্ধ হৈ পৰিছে সামগ্ৰীৰ নম্বৰিৰ ৰাইজ প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে এফালে লোডশ্বেডিং এফালে স্মাৰ্ট মিটাৰ কৰিছে আনফালে এতিয়া বিদ্যুতৰ বিল দিয়াৰ পাছতো তেওঁলোকৰ ঘৰত গৈ বিদ্যুৎ কৰ্তন কৰা হৈছে আৰু ইয়াৰ পাছতে জাগুৰ খাই উঠিছে ৰাইজ প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো বিদ্যুৎ বিভাগটোৰ হৈছে কি ইমান নাভূত নাচুত কাণ্ড বিদ্যুৎ বিভাগটোৱে কেনেকৈ কৰিছে ইটোৰ পাছত সিটো বিতৰ্ক বিদ্যুৎ বিভাগৰ বিতৰ্ক হৈছে উৰ পৰা নাই এতিয়া আমি দেখুৱাইছো সামগ্ৰীৰ পৰিৱেশ সামগ্ৰীত বহু লোকে বিদ্যুতৰ বিল আদায় দিয়াৰ পাছতো আহি ঘৰত বিদ্যুৎ সংযোগ কৰ্তন কৰি দিছে আৰু নিশা আন্ধাৰত থাকিবলগীয়া হৈছে গৰমত কোনো ধৰণৰ ব্যৱস্থা নোহোৱাকৈ তেওঁলোক থাকিবলগীয়া হৈছে কাৰেণ্ট নোহোৱাকৈ গৰমত থাকিবলগীয়া হৈছে জনতাই যিসকল জনতাই ইতিমধ্যে বিদ্যুতৰ বিল পৰিশোধ কৰিছে তাৰ পাছতো যেতিয়া বিদ্যুতৰ বিল দিয়াৰ পাছতো কৰ্তন কৰা হৈছে সংযোগ জাঙৰ খাই উঠিছে জনতা প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে নিশা সামগ্ৰীৰ নম্বৰিত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি সামগ্ৰীৰ দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাইছো এক্সক্লুচিভ ভিজুৱেল দেখিবলৈ পাইছে বিদ্যুৎ কৰ্তন কৰিবলৈ যোৱা বিষয়াক এইদৰে ঘেৰাও কৰিলে ৰাইজে গাড়ী যাবলৈ দিয়া নাই এ পি ডি চিলৰ গাড়ীখন এইদৰে ঘেৰাও কৰি ৰখাই থৈ দিছে স্থানীয় লোকসকলে জবাবদিহি কৰিছে এইগৰাকী বিষয়াক প্ৰশ্ন কৰিছে যে কিয় কাটিলে আমাৰ লাইনটো কাৰণ আমি ইতিমধ্যে বিল দিছো বিল দিয়াৰ পিছত লাইন কিয় কাটিছে প্ৰশ্ন কৰিছে অঞ্চলবাসীয়ে বিল দিয়াৰ পাছতো লাইন কাটিবলৈ অহা এইগৰাকী বিষয়াক গাড়ীখন এইদৰে ঘেৰাও কৰি ৰাখিছে অঞ্চলবাসীয়ে এ পি ডি চিলৰ গাড়ীখন যাবলৈ নিদিলে বহু সময় ধৰি ৰাইজে ঘেৰাও কৰি ৰাখিলে বহু প্ৰশ্নৰে থকা সৰকা কৰিলে উপসংমণ্ডলৰ বিষয়াগৰাকীক প্ৰশ্ন কৰিছে যে ইমান লোডশ্বেডিং ওপৰঞ্চ লোডশ্বেডিং তাৰ পাছতে যিকেইটা বিল আছে সেই বিলকেইটা আমি আদায় দিয়াৰ পাছতো কিয় বিদ্যুতৰ বিল আদায় দিয়াৰ পাছত কৰ্তন কৰিছে বিদ্যুৎ সংযোগ কৰ্তন কৰাৰ পাছত নিশা আন্ধাৰত এই গৰমত উৎকট গৰমত ফেন নোহোৱাকৈ এ চি নোহোৱাকৈ কেনেকৈ থাকিব সাধাৰণ জনতা তেওঁলোকে প্ৰশ্ন কৰিছে এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো আৰু জনতাই এইদৰে ঘেৰাও কৰিছে বিদ্যুৎ উপসংমণ্ডলৰ বিষয়াগৰাকীৰ এই গাড়ীখন এ পি ডি চিলৰ এই গাড়ীখন যেতিয়া গৈছিল বিদ্যুতৰ বিল আদায় নাই দিয়া বুলি কৈ অজুহাত দেখুৱাই বহু লোকৰ ঘৰত বিদ্যুৎ সংযোগ কৰ্তন কৰি দিয়া হৈছিল আৰু ইয়াৰ পাছতে ৰাইজ জাঙুৰ খাই উঠিছে প্ৰতিবাদ সাব্যস্ত কৰিছে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ইয়াৰ সামগ্ৰীৰ পৰিৱেশ নম্বৰী অঞ্চলত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিদ্যুৎ উপসংমণ্ডলৰ বিষয়াগৰাকী উপস্থিত হোৱাৰ পাছতে তেওঁৰ গাড়ীখন ঘেৰাও কৰি ৰাইজে প্ৰশ্ন কৰিছে যে ইমান গৰমত বাৰে বাৰে লোডশ্বেডিং ঘনাই লোডশ্বেডিং বিদ্যুৎ নাথাকে কাৰেণ্ট নাথাকে ইফালে ওপৰঞ্চে এতিয়া স্মাৰ্ট মিটাৰৰ নামত ইমান টকা লৈছে বিলবোৰ আমি দিলোঁ কিন্তু তাৰ পাছত কিয় লাইন কাটিছে প্ৰশ্ন কৰিছে তেওঁলোকে বিভিন্ন প্ৰশ্নৰে থকা সৰকা কৰিছে বিষয়াগৰাকীক দেখুৱাইছো ক্ষুব্ধ জনতাৰ এই দৃশ্যাংশ এক্সক্লুচিভ ভিজুৱেল দেখিবলৈ পাইছে বিদ্যুৎ উপসংমণ্ডলৰ বিষয়াগৰাকীক ঘেৰাও কৰিছে স্থানীয় লোকসকলে বিভিন্ন প্ৰশ্ন কৰিছে আৰু উপায়ন্তৰ হয় গাড়ীৰ ভিতৰৰ পৰা শীৰ্ষ বিষয়ালৈ ফোন কৰিবলগীয়া হৈছে বিদ্যুৎ উপসংমণ্ডলৰ এইগৰাকী বিষয়াই তেওঁ এতিয়া ফোন কৰি সুধিছে যে তেওঁলোকে কৈছে যে বিদ্যুতৰ বিল দিছিল আৰু কাৰেণ্ট কাটি দিয়াৰ পাছতে তেওঁলোকে প্ৰশ্ন কৰিছে আৰু তেওঁ বৰ্তমান সেই বিষয়টোক লৈ ফোনত কথা পতা দেখিবলৈ পোৱা গৈছে উচ্চ পদস্থ বিষয়াৰ সৈতে তেওঁ বৰ্তমান কথা পাতি আছে এই বিষয়টোক লৈ বাৰ্তালাপ কৰি আছে কাৰণ স্থানীয় লোকসকলে তেওঁক যাবলৈ দিয়া নাই যেতিয়ালৈকে বিদ্যুৎ তেওঁলোকে ঘূৰাই নিদিয়ে তেতিয়ালৈকে যাবলৈ দিয়া নহ'ব বুলি ক্ষুব্ধ জনতাই গাড়ীখন ঘেৰাও কৰি ৰখা দেখিবলৈ পোৱা গৈছে উপায়ন্তৰ হৈ গাড়ীৰ ভিতৰৰ পৰা এইদৰে ফোন লগাই কথা পাতিলে শীৰ্ষ বিষয়াৰ সৈতে বিদ্যুৎ উপসংমণ্ডলৰ এইগৰাকী বিষয়া সিহঁত ৰাতি আহিছে কাৰেণ্ট ডিছকানেক্ট কৰিবৰ কাৰণে আহিছে জ্বালা এইটো এছ ডি অ' ছাৰ নিজে আহিছে লগত লৈ আব্দুল আমাৰ ইয়াৰ জেনেৰেল এটা ইনচাৰ্জ ইয়াৰ কি হয় ইলেক্ট্ৰিচিটি কাম কাজ কৰে এইটো আহিছে আৰু পুলিচ প্ৰশাসন লগত আহিছে পিছত আহিয়ে মানে জালালুদ্দিনৰ নামত যিটো ডি টি আৰ কনজুমাৰ আছে সেইটো কনজুমাৰ ডাইৰেক্ট গৈছে সিহঁত ঘৰত গৈছে ঘৰত যোৱাৰ পিছত সিহঁত এছ ডি অ' ছাৰে অৰ্ডাৰ দিছে কাৰেণ্টটো কাটিবৰ কাৰণে পিছত এছ ডি অ' ছাৰক মই গৈ সুধিলোঁ ছাৰ আপোনালোকে যে কাৰেণ্টটো কাটিবৰ কাৰণে অৰ্ডাৰ দিছে আপোনালোকে কনজুমাৰটো চেক কৰিছিল জানো কিমান টকা বিল আছে এছ ডি অ' ছাৰে কৈছে তাৰ দেউতাকৰ নামত কাৰেণ্ট বিল আছে সেইকাৰণে আমি পুতেকৰ নামত কাৰেণ্ট বিলটো কাটি দিছোঁ আমি কৈছোঁ পুতেক পুতেক যি সিটো ছেপাৰেট হৈ আছে একেলগে মাটি বাৰীও আলাদা আলাদা সিহঁতৰ ঘৰত সিহঁতে কাৰেণ্ট নিদিয়ে তাৰ বিল কাৰেণ্ট বিল ক্লিয়াৰ আছে তেনেহ'লে কাৰেণ্টটো আপোনালোকে কাটিব নোৱাৰে সিহঁতে কাৰেণ্ট কাটি ডাইৰেক্ট গুচি আহিছে পিছত আহিলোঁ আহি এছ ডি অ' ছাৰক সুধিলোঁ ছাৰ আপোনালোকে যে কাৰেণ্টটো কাটিলে কনজুমাৰত কিমান টকা বিল আছিল আপোনালোকে কওকচোন এছ ডি অ' ছাৰ একোৱে নকয়
দেখুয়াই নপায় কারেন্ট বিলটো কনজুমারটো আপোনালোকে চেক করক, 1 টকা বিল নাই, 1 টকা বিল নাই, ফুল বিল ক্লিয়ার আছে। মাস মাহত আমি 20,000 কিমান টাকা বিল দিছো, বিদ্যুৎ কর্তন করেছে, এতিয়া রাতে আহি বিদ্যুৎটো কর্তন করেছে, ইহতে এস ডি ও স্যার নিজে আহি কর্তন করেছে। মেন দালাল হয়েছে আব্দুল্লাহ, মেন দালাল হয়েছে আব্দুল্লাহ বলে একটা লড়া কয় দালাল হয়। এটো এটো কি করে মানুহ মানুহ কারেন্টর কিবা কিবি কিবা দিবি করে কিবা কিবি কারেন্ট বিল বড়ায়, এই মানুহ মানুহৰ হাতত পইচা খুজে, মানুহৰ পৰা পইচা খুজে, 5,000 টকা দিয়া আমি এইটো মেনেজ কৰি দিম। পুতেলে পুতেকৰ লাইন কাটি দিছে, এক্সট্রা ঘৰ সব কিছু এক্সট্রা, সব এক্সট্রা। আৰু আব্দুল জিটো কয় কিছুদিন আগত মোৰ 10,000 টকা কাৰেণ্ট বিল আহিছে, তাৰ লগত কথা পাতিছো, সি মোক কৈছে 5,000 টকা দিয়া মই মেনেজ কৰি দিম। এনেকুৱা দালাল হয় আব্দুল, কালেক্টৰ কালেক্টৰ মানে যেনে তেনে কাম কাজ কৰে। মোৰ ফুল ভিডিঅ' ফুটেজ আছে, যদি আপোনালোকৰ লাগে মই ভিডিঅ' ফুটেজ দিম আব্দুলৰ, যিখিনি কথা আব্দুলৰ ফুল ৰেকৰ্ডিং কথা আছে মোৰ। আৰু যাৰ লগত কাৰেণ্ট বিল দিছিলো তাৰো ফুল ৰেকৰ্ডিং আছে, আমি অফিচত কথা পাতিছো, সেইটো আমাৰ ৰেকৰ্ডিং আছে, সব ৰেকৰ্ডিং আছে। যদি আপোনালোকৰ লাগে পিছত আমি প্ৰশাসনৰ লোক আমি আই চি ছাৰক সুধিলো যে ছাৰ আপোনালোকে যে কাৰেণ্টটো আপোনালোকে চিকিউৰিটি লগত লৈ আহিছে, আপোনালোকে কাৰেণ্টটো কাটিলে, আপোনালোকে জানে নেকি কিমান টকা বিল আছিলে? মাৰ্চ মাহত বিল আছে 38 টকা, 38 টকা বিল দিয়া হৈছে। পিছত আৰু কনজুমাৰটো কিবা কিবি খেলি মেলি লাগি আছে। বিদ্যুৎ মন্ত্ৰীক এটাই কৈছো যে আমাৰ অসমত যেনেকুৱা কাৰেণ্ট চলি আছে, এনেকুৱা হলে আমাৰ গৰীব দুখীয়া মানুহবিলাক মৰি যাব। এইটো এছ ডি অ' ছাৰ আৰু যিমানখিনি কাৰেণ্টৰ মানে কৰ্মচাৰী সকল যিমানখিনি আছে গোটেইখিনিয়ে মানে একদম মানে দালালি কৰে, গোটেই মানে আহি খালি পইচা খোজে। সিহঁতে খালি এটাই কথা, খালি পইচা লাগে সিহঁতৰ, বেলেগ একো কাম কাজ নাই, খালি পইচা দিয়ে আমি সেইটো মেনেজ কৰি দিম, পইচা দিয়ে আমি সেইটো মেনেজ কৰি দিম, পইচা দিয়ে আমি সেইটো মেনেজ কৰি দিম, এনেকুৱা অৱস্থা কৰি আছে সিহঁতে, এনেকুৱা অৱস্থা কৰি আছে। এছ ডি অ' ছাৰক আমি কমচে কম 101 বাৰ আমি ফেচবুক লাইভত আহি আমি 101 বাৰ এছ ডি অ' ছাৰক কাৰেণ্ট কৰ্মকৰ্তাহঁতক সকলক গোটেইখিনি সুধিছো, ছাৰ আপোনালোকে কিয় কাৰেণ্টটো কাটিছে আপোনালোকে কওক। সিহঁতে নকয়, সিহঁতে নকয়, উত্তৰ নিদিয়ে, গাড়ী গ্লাছে নুখোলে সিহঁতে ৰাতি কিয়। আৰু এটা কথা কি দাদা জানে, আপোনালোকক কৈছো, বিদ্যুৎ বিভাগৰ কৈছো, সিহঁতৰ কাৰেণ্টৰ যি 12 ঘণ্টা বা 24 ঘণ্টা ডিউটি আছে আমি এইটো মানি লৈছো। এজন মানুহৰ যদি কাৰেণ্ট ডিছকানেক্ট কৰিবলগীয়া হয় তেনেহ'লে সিহঁত ৰাতিপুৱা 10টা বজাৰ পৰা 4টা বজাৰ আগত আহিব লাগে মানুহৰ ঘৰত। মানুহৰ ঘৰত আহি যে কাৰেণ্ট কাটিব আহে, মাইকী মানুহবিলাকৰো থাকে। আমাৰ ঘৰত এবাৰ এছ ডি অ' ছাৰৰ লগত আহি, এছ ডি অ' ছাৰৰ লগত আহিছিল, আলি ছাৰ আহিছিল আমাৰ ঘৰত আহি এছ ডি অ' ছাৰ, আলি ছাৰ ইঞ্জিনিয়াৰ আলি ছাৰ আহি মাইকী মানুহক ডাক কাঠেলা মাৰিছে, সিহঁতে কাৰেণ্ট কাটি থৈ গৈছিল। আমি 40,000 টকা ফাইন ভৰিছো, তেতিয়াহ'লে আমি একো কোৱা নাই, আমি গৈছিলোঁ থানাত কেছ কৰিবৰ কাৰণে। পিছত আমাৰ আব্দুলে কৈছে যে কেছ কৰিব নালাগে, 10,000 টকা মেনেজ কৰি দিম, 10,000 টকা দিয়া, 10,000 টকা দিছোঁ আব্দুলে, আব্দুলে মেনেজ কৰি দিছে এইটো। আব্দুল এতিয়া এইটো ৰিচিপ্ট আছে আমাৰ তাত, 10,000 টকা যদি আব্দুলে মেনেজ কৰি দিছে। আব্দুলে যে এনেকুৱা অৱস্থা কৰি আছে আমাৰ এইখিনি গাঁৱত, গোটেইখিনি গাঁৱৰ মানে বহুত